নমস্কাৰ ওড়া শুভ সকা আজি হ'ব পাঁচ নৱেম্বৰ মঙলবাৰ আজিৰ দিন ভিতৰত ৰাজ্য তথা দেশ বিদেশৰ অনেক গুড়ি মহিছে আজিৰ সমস্ত লেটেষ্ট খবৰ গুড়িক কয় পূৰ্ব আপোনালোকক কৈ ৰখুচি আপোনাৰ যদি প্ৰত্যেক দিন লেটেষ্ট ওড়িয়া নিউজ দেখুৱাবচেবি চানেলু সবসক্ৰাইব কৰি দিব পাখৰ যি বেল আইকন অঁ তাক অদে চলৰ প্ৰথম লেটেষ্ট খবৰ গুড়ি নজৰ পকাই নৱেম্বৰ মাছ একৈছ তাৰিখু আৰম্ভ হ'ব ধান কিনা মন্ত্ৰীস্তৰীয় বৈঠকৰে নিষ্পতি ନଭେମ୍ବର ମାସ ଏକୋଇଶ ତାରିଖରୁ ଆରମ୍ଭ ହେବ ଧାନ କିଣା ଚଳିତ ଖରିଫ୍ ଋତୁ ପାଇଁ ଏକୋଇଶରୁ ଧାନ କିଣା ଆରମ୍ଭ ହେବ ଧାନ କିଣା ନେଇ ମନ୍ତ୍ରୀସ୍ତରୀୟ ବୈଠକରେ ନିଷ୍ପତ୍ତି ବରଗଡ଼ ଜିଲ୍ଲାରୁ ଧାନ କିଣା ଆରମ୍ଭ ହେବ ଚଳିତ ବର୍ଷ ଅଶୀ ଲକ୍ଷ ଟନ ଧାନ କିଣିବାକୁ ଲକ୍ଷ୍ୟ ଧାର୍ଯ୍ୟ ହୋଇଛି ଧାନର ସର୍ବନିମ୍ନ ସହାୟକ ମୂଲ୍ୟ ଏମ୍ଏସ୍ ପି ତେଇଶହ ଟଙ୍କା ସହିତ ରାଜ୍ୟ ସରକାରଙ୍କ ତରଫରୁ ଇନ୍ପୁଟ୍ ସହାୟତା ଆଠଶହ ଟଙ୍କା ମିଶାଇ ଚଳିତ ବର୍ଷ ଧାନ କିଣା ଦର କୁଇଣ୍ଟାଲ ପିଛା ଏକତିରିଶହ ଟଙ୍କା ଧାର୍ଯ୍ୟ କରାଯାଇଛି ଧାନ କିଣିବା ପ୍ରକ୍ରିୟା ସୁବ୍ୟବସ୍ଥା ପାଇଁ ପ୍ରକ୍ରିୟାକୁ ଶେଷ ହେବ ଯାଏଁ ମଣ୍ଡିରେ ରହିବେ ଅଧିକୃତ ଅଧିକାରୀ ଗତମାସ ପନ୍ଦର ତାରିଖ ରେ ଧାନ କିଣା ପାଇଁ ଲୋକସଭା ଭବନରେ ବସିଥିଲା ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ବୈଠକ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ଅଧ୍ୟକ୍ଷତାରେ ବସିଥିଲା ବୈଠକ ତିରିଶ ଜିଲ୍ଲାରେ ଜିଲ୍ଲାପାଳଙ୍କ ସହ ଧାନ ସଂଗ୍ରହରେ ନିୟୋଜିତ ହେବାକୁ ଥିବା ଅଧିକାରୀମାନେ ଉପସ୍ଥିତ ଥିଲେ ପଡ଼ୋଶୀ ରାଜ୍ୟର ଚାଷୀ ଓଡ଼ିଶାକୁ ଆସି କେମିତି ଧାନ ବିକ୍ରି ନ କରିବେ ସେ ନେଇ ଧ୍ୟାନ ଦେଇଛନ୍ତି ରାଜ୍ୟ ସରକାର ସୀମା ସିଲ୍ କରାଯାଇ ଅନ୍ୟ ରାଜ୍ୟର ଚାଷୀ କେମିତି ଓଡ଼ିଶାକୁ ନ ଆସିବେ ସେଥିପାଇଁ ଯୋଜନା କରୁଛନ୍ତି ସରକାର ଧାନ ମଣ୍ଡି ଆଧୁନିକରଣ କରିବା ପାଇଁ ସମବାୟ କୃଷି ଓ ଯୋଜନା ବିଭାଗକୁ ଦିଆଯାଇଛି ନିର୍ଦ୍ଦେଶ ବର୍ଷାରେ ଓଦା ହୋଇ ଧାନ ନଷ୍ଟ ନ ହେବା মণ্ডৰে ব্যৱস্থা কৰাচী আনুষংগিক সুবিধা যোগাই দিয়া যাব ধান ওজন অত্যাধুনিক মেচিন ব্যৱস্থা কৰা নিৰ্ধাৰণ ধানুৰু অগাড় অলগা কৰিবলাইজৰ মেচিন মণ্ডৰে ৰখাই আগৰ দুই থৰ ধানৰ কালিটেষ্ট এথৰ থাকে হি ধানৰ মান যাঞ্চব যা দ্বাৰা কটনী চটনি হ'ব নাই গত বৰ্ষ অথাৱন লক্ষ কুইণ্টা ধান কিৰ অশী লক্ষ কুইণ্টা ধান কিট ৰখি চলু আগামী খবৰ জানিবা আছিলা বা ক্ষয় ক্ষতি ৰিপৰ্ট ବାତ୍ୟାରେ କ୍ଷୟକ୍ଷତି ରିପୋର୍ଟ ଦେଲେ ରାଜସ୍ୱ ମନ୍ତ୍ରୀ ସୁରେଶ ପୂଜାରୀ କହିଲେ ପ୍ରାଥମିକ ଆକଳନ ଅନୁସାରେ ହୋଇଛି ଏହି ରିପୋର୍ଟ ବାତ୍ୟା ଦାନା ରାଜ୍ୟରେ କିଛି ଜିଲ୍ଲାରେ ଘଟାଇଥିବା କ୍ଷୟକ୍ଷତିର ରିପୋର୍ଟ ଆସିଛି କ୍ଷୟକ୍ଷତି ନେଇ ରାଜସ୍ୱ ମନ୍ତ୍ରୀ ସୁରେଶ ପୂଜାରୀ ସୋମବାର ସୂଚନା ଦେଇଛନ୍ତି ପ୍ରାଥମିକ ଆକଳନ ଅନୁସାରେ କ୍ଷତି ପ୍ରାୟ ଛଅଶହ କୋଟି ହୋଇଥିବାର ସୂଚନା ହୋଇଛି ବିଶେଷ କରି ବାଲେଶ୍ୱର ଭଦ୍ରକ ଓ କେନ୍ଦ୍ରାପଡ଼ା ଜିଲ୍ଲାରେ ବେଶୀ କ୍ଷତିଗ୍ରସ୍ତ ହୋଇଛି ବୋଲି ମନ୍ତ୍ରୀ କହିଛନ୍ତି ଏହା ବ୍ୟତୀତ ମୟୂରଭଞ୍ଜ ଯାଜପୁର ଜଗତସିଂହପୁର କଟକ ମଧ୍ୟ ପ୍ରଭାବିତ ହୋଇଛି ପଞ୍ଚାୟତରାଜ ବିଭାଗ ଛଡ଼ା ଅନ୍ୟ ସବୁ ବିଭାଗରୁ রিপোর্ট আসছে ইব্য অন্যান্য সমস্ত রিপোর্ট আসা পরে চূড়ান্ত হিসাব করা মোট চৌদ জেলার শহে একচাশ ব্লক প্রভাবিত হয়ে বলে হাজার ছশো সৈত্রিশ গাঁরে একচাশ লক্ষ লোক প্রভাবিত হয়েছেন ষোলো হাজার চারশো সতেরো ঘর প্রভাবিত হয়ে সত্যি ঘর সম্পূর্ণ ক্ষতিগ্রস্ত হয়েছি ଚଉଦ ହଜାର ଛଅଶହ ଅଶୀ ଘର ଆଂଶିକ ଭାବେ କ୍ଷତିଗ୍ରସ୍ତ ହୋଇଛି ହିସାବ ଭିତ୍ତିରେ ଶକ୍ତି ବିଭାଗ ବେଶୀ କ୍ଷତିଗ୍ରସ୍ତ ଚୂଡ଼ାନ୍ତ ରିପୋର୍ଟ ଆସିବା ପରେ ପ୍ରକୃତ କ୍ଷୟକ୍ଷତି ସ୍ପଷ୍ଟ ହୋଇ କ୍ଷତିଗ୍ରସ୍ତଙ୍କୁ ସହାୟତା ପ୍ରଦାନ କରାଯିବ ବୋଲି ମନ୍ତ୍ରୀ କହିଛନ୍ତି ଚାଲନ୍ତୁ ଆଗାମୀ ଖବରରେ ଜାଣିବା ଜଣଙ୍କ ଜୀବନ ନେଇଗଲା ବାଘ ପିଟି ପିଟି ମାରିଦେଲେ ଗାଁ ଲୋକ ଉତ୍ତ୍ୟକ୍ତ ଗାଁ ଲୋକ ଗୋଟିଏ ଦଶ ବର୍ଷ ବୟସର ବାଘକୁ ପିଟି ପିଟି ଅତ୍ୟନ୍ତ ଭୟଙ୍କର ଢଙ୍ଗରେ ମାରିଦେଇଛନ୍ତି ବାଘଟି ଶନିବାର ରାଜସ୍ଥାନର ରଥାମ୍ବର ତୃତୀୟ ଉଦ୍ୟାନ ନିକଟରେ ଥିବା ଡାଲିଆନ୍ ଗାଁରେ ଜଣେ বৰ্ষ ব্যক্তি ঝুণি মাৰিদাই এই ঘটনা পৰে গাঁও লোক মানে ৰক্তমুখা বাঘা পথৰ কুৰাডি দ্বাৰা আক্ৰমণ কৰি তাক মাৰিদিয়া তেবে বাঘটোক শনিবাৰ কি ৰবিবাৰ মাৰি কথা স্পষ্ট হৈনি জংগল বিভাগ এযায় বাঘৰ মৃত্যু সম্পৰ্কে কোন বাৰি কৰি নাই জনে অৱসৰপ্ৰাপ্ত জংগল অধিকাৰী ঘটনা কেই চিন্তা প্ৰকট কৰিব সৈতে স্থানীয় অধিকাৰী ভূমিকা উপাৰ প্ৰশ্ন উঠাই তহঁতি কথা হ'ল গোটেই বৰ্ষ হ'ল ৰথা উপ নজৰ ৰখাই নাহি গতিপথকু কোৰখ কৰো নাহোক কেতিয়াবা বাঘ বিচৰণ কৰলত প্ৰৱেশ কৰি যাওঁ তাৰ বাঘ জনবছতি আডু চালি আছুৰি এতিযোগ এত বড় অঘটন ঘটিছে বুলি আগামী খবৰটো জানিবা সুকন্যা সমূদ্ধি যোজনাৰে না অপডেট জাণি নি অপডেট কণ সুকন্যা সমৃদ্ধি যোজনা দীপাৱলী দিনৰ আৰ সাৰিছে নূ অপডেট এই বৰ্ষৰ আপোনবি নিজ ঝিয়ৰ সমূদ্ধ ভৱিষ্যতপৰাই নিশ্চিতভাৱে পোষ্ট অফিচে সুকন্যা সমৃদ্ধি যোজনাৰে টকা জমা কৰোঁ যদি এইভাৱ কৰি চক্ৰৱৰ্তী সুধ বা কম্পাউণ্ড ইণ্টৰেষ্ট প্ৰায় আঠ পইণ্ট দুই সুধ হাৰ দাবু পি পাৰে তেব এই চৰকাৰী যোজনাৰ নৱেশ পূৰ্বুৰুিক্লোজৰ ৰুলছ বাবদৰে জ্ঞান থকা নিহাতি আৱশ্যক যা আপোন সময়ে পইচা উঠাইবাৰে কাজৰে আচিব সুকন্যা সমৃদ্ধ যোজনা চৰকাৰ ঝিয় উদ্দেশ্যৰে সমৰ্পিত এতিয়া বাপা মা নিজৰ দহ বৰ্ষ কম বয়সৰ পিলা নৱেশ কৰি পাৰিব সেই ভৱিষ্যতপৰা এই যোজনাৰে বাৰ্ষিক অধিকতম প্ৰায় দেঢ়ক্ষা নৱেশ কৰি পাৰিব যা পদৰ বৰ্ষাৰি ৰ আৱশ্যক নৱেশকৰ প্ৰথম দিনটো আৰম্ভ কৰি একৈশ বৰ্ষাশি শুদ্ধ খা ট্ৰাঞ্চফৰ হৈ পাৰিব নৱেশৰ একৈশ বৰ্ষ পৰ্যন্ত এই জাৰি ৰে বা মেচৰ হোৱা যায় লক ইন থায় যোজনাৰে জনে ব্যক্তি পাঁচৰু দশ বৰ্ষা পাৰিব মাত্ৰ ঝিয়ৰ বৰ্ষ অঠৰ বৰ্ষ বয়স হোৱা জনে এতিশিকভাৱে টকা উঠাইবাৰ অনুমতি ৰ আশিক নিকাশ আৰু টকা উঠাইপৰা কেতিয়ক চৰ্ত ৰথমে সুকন্যা সমৃদ্ধি যোজনাৰে যা নামৰ ৰয়স অঠৰ বৰ্ষ বয়স হোৱা আৱশ্যক এ বাবদৰে দশম শ্ৰেণী পাছ কৰি দৰকাৰ ইব এ বিগত বৰ্তমান জমা হৈ ৰাশিৰু পচা প্ৰশ্ন উঠাই পাৰিব মেচৰিট বন্দ হবাৰ অভিযি দৃষ্টিৰে ৰখি জনে পাঁচ বৰ্ষ কি কি হিচাপে উঠাই পাৰিব আগামী খবৰ জানা জনন যোজনাৰ গ্ৰাহক মানে বড় খবৰ সিধা খাটা আছে দহ হাজাৰ টকা রে জিরো বালান্স আকাউন্ট খোলিচ্ছেন কি যদি হ্যাঁ তাহলে আসি এক বড় অপডেট সুদ্ধা প্রধানমন্ত্রী জনধন যোজনা দশম বর্ষে প্রবেশ করছে অগস্ট অজার চৌদরে প্রধানমন্ত্রী মোদি এই উচ্চবিশী যোজনা আরম্ভ করে প্রধানমন্ত্রী নরেন্দ্র মোদী এক উচ্চবিশী যোজনা এই যোজনা অনেক উদ্দেশ্য সহিত আরম্ভ করা কোভিড মহি যোজনা ভালকুতপূৰ্ণ যোজনা কৰিলে দুই হাজাৰ চৌদৰে যেতিয়া নৰেন্দ্ৰ মোদী চৰকাৰ গঠন হ'ল তেতিয়া প্ৰথম নিষ্পতি সাধাৰণ লোক কিপৰি বেংকিং চিষ্টম সৈতে যোডি দেৱা এতিপে চৰকাৰ আগক আধানমন্ত্ৰী জনধন যোজনা আৰম্ভ কৰিছিলমেৰে গৰীব লোক শূন্য বাঞ্চ সৈতে বেংক আকাউণ্ট খুলি পাৰিব সিধাচুৰ ডেবিট মাধ্যমেৰে হিতাধিকাৰী সামগ্ৰী সামাজিক সুৰক্ষা যোজনা লাভ মঠাইপাৰিব জনধন আকাউণ্টে জমা হৈ ৰাশি সুধ অৰ্জন কৰে ଜନଧନ ଯୋଜନା ଅଧୀନରେ ଏକ ଲକ୍ଷ ଦୁର୍ଘଟଣା ବୀମା ଏବଂ ତିରିଶ ହଜାର ଟଙ୍କା ଜୀବନ ବୀମା ମଧ୍ୟ ଉପଲବ୍ଧ ଜନଧନ ଆକାଉଣ୍ଟରେ ସର୍ବନିମ୍ନ ବାଲାନ୍ସ ବଜାୟ ରଖିବା ପାଇଁ କୌଣସି ସୀମା ନାହିଁ ଜନଧନ ଯୋଜନା ଅଧୀନରେ ହିତାଧିକାର ଆକାଉଣ୍ଟକୁ ଦଶ ହଜାର ଟଙ୍କା ମିଳିବ ଏହି ଟଙ୍କା ଓଭର ଡ୍ରାଫ୍ ମାଧ୍ୟମରେ ମିଳିବ ଏକ ଓଭରଡ୍ରାଫ୍ ହେଉଛି ଏକ ସ୍ୱଳ୍ପ ମିଆଦି ଋଣ ବିକଳ୍ପ ଏହା ଗ୍ରାହକମାନଙ୍କୁ ଆର୍ଥିକ ଜରୁରୀକାଳୀନ ପରିସ୍ଥିତିରୁ ବାହାରିବାକୁ ଅନୁମତି ଦେଇଥାଏ ଏହି ଆକାଉଣ୍ଟ ଥିବା ଯିଏ ବି ଏହାକୁ ନେଇପାରିବେ চলন্তু আগামী খবৰটোৱে জানিবা আগামী খবৰটোৱে আছে সুভদ্ৰা যোজনা মিলিব্ৰা টকা যোজনা নি আচিলা বড় অপডেট আমাৰ মিলিব যোগ্য হিটা টকা খুব শীঘ্ৰ ঘটিব অপেক্ষাৰ অন্তদ্ৰা যোজনা নি আচিলা বহুত বড় অপডেট আৰু সাতদিন মিলিব প্ৰথম কিস্তি তৃতীয় পৰ্যায় টকা কোডিয়ে লক্ষ মহ হিটা আকাউণ্ট কু যিবা তে ই পোন্ধৰ দিন ভিতৰত দিয়া যাব চতুৰ্থ পৰ্যায় টকা খাৰজ হৈ আবেদনৰ ৰীচেকাই কমিটি গঠন হৈছিল সমস্ত যোগ্য হিটাধিকাৰীক টকা এপৰ্ন্ত দুইট পৰ্যায়ৰ ষাঠি লক্ষ মহ হিতাধিকাৰীক প্ৰথম কিস্তি টকা প্ৰদান কৰাচাৰি এক কোটি অধিক মহিলা এই যোজনাৰে উপকৃত হে যে আবেদন খাৰজ হৈ তাৰ যাঞ্চ কমিটি গঠন কৰা বুলি উপ মুখ্যমন্ত্ৰী প্ৰভাত পাৰডা কৈছে কেনেবি যোগ্যাধিকাৰী যেমি বঞ্চিত নহয় চৰকাৰ দায়িত্ব বুলি কৈছে উপ মুখ্যমন্ত্ৰী তৃতীয় পৰ্যায় টকা প্ৰদান পোন্ধৰ দিন চতুৰ্থ পৰ্যায় টকা আছিল এই টকাৰে মা আৰু ভৌণী মানে ছোট ছৱস কৰিব সৈতে আৰ্থিক স্বাৱলম্বী হৈ পাৰিব বুলি মন্ত্ৰী কৈছিল সেই আমি কৈছিল দুইটি পৰ্যায়ৰ এপৰ্ন্ত ষাঠি লক্ষ মহটকু টকা দিয়া যায় মহিলা বিকাশ আমাৰ চৰকাৰৰ প্ৰাথমিকতা বুলি কৈছিল মুখ্যমন্ত্ৰী সেইপৰি তৃতীয় পৰ্যায়ৰ অংগনৱাডী কৰ্মীক মিলিব্ৰাৰ প্ৰথম কিছু টকা আবেদন কৰি তৃতীয় পৰ্যায়ৰ টকা দিয়া যাব ସେପ୍ଟେମ୍ବର ମାସ ସତେଇଶ ତାରିଖରେ ପଚିଶ ଲକ୍ଷ ଓ ଅକ୍ଟୋବର ମାସ ନଅ ତାରିଖରେ ପଇଁତିରିଶ ଲକ୍ଷ ହିତାଧିକାରୀଙ୍କୁ ଏହି ଯୋଜନାର ପ୍ରଥମ କିସ୍ତି ଟଙ୍କା ଦିଆଯାଇଥିଲା ଚାଲନ୍ତୁ ଆଗାମୀ ଖବର ଜାଣିବା ପୁଣି ଏକ ଲଘୁଚାପ ପାଞ୍ଚରେ ଘୂର୍ଣ୍ଣିବଳୟ ଓ ଦଶ ଯାଏଁ ବର୍ଷା ଆସନ୍ତା ପାଞ୍ଚ ତାରିଖ ବେଳକୁ ଦକ୍ଷିଣ ପୂର୍ବ ବଙ୍ଗୋପସାଗରରେ ଏକ ଘୂର୍ଣ୍ଣିବଳୟ ସୃଷ୍ଟି ହେବ ଏହାର ପ୍ରଭାବରେ ରାଜ୍ୟରେ ବର୍ଷା ହେବ ବୋଲି ପାଣିପାଗ ବିଭାଗ ଆକଳନ କରିଛି ତେବେ ମଙ୍ଗଳବାର ଗଞ୍ଜାମ ଓ ପୁରୀ ଜିଲ୍ଲାରେ ହାଲୁକାରୁ ମଧ୍ୟମ ଧରଣର ବର୍ଷା ହୋଇପାରେ ছ তাৰিখেৰে উপকূল ওড়িশা সমে ময়ূৰভ কেন্দুঝৰ ৰায়গড়া আৰু কন্ধমা আদি জিলাৰে বিজুী ঘি হালুকাৰ মধ্যম ধৰণৰ বৰ্ষা হ'ব সাত তাৰিখেৰে গঞ্জাম গজপতি পুৰী আৰু খোৰ্ধা জিলা আদিৰে কেতিয়ক স্থানে বৰ্ষা সম্ভাৱনা ৰৈ দশ তাৰিখ পৰ্যন্ত ৰাজ্যৰ স্থানে স্থানে বৰ্ষা হ'ব বুলি আকন কৰিছে পাণিপাক বিভাগ অন্পক্ষেৰে চলিত নৱেম্বৰে স্বাভাৱিক ঠাৰ অধিক তাপমাত্ৰা অনুভূত হোৱা আগামী দুইদিন মধ্য সৰ্বনিম্ন তাপমাত্ৰা দুই ৰ তিনি ডিগ্ৰী পৰ্যন্ত হ্ৰাস হৈ পাৰে ৰবিবাৰ ৰাজ্যৰে সৰ্বনিম্ন তাপমাত্ৰা দ କାରିଙ୍ଗବାଡ଼ି ଓ ଫୁଲବାଣୀରେ ଷୋହଳ ପଏଣ୍ଟ ପାଞ୍ଚ ଡିଗ୍ରୀ ସେଲସିୟସ୍ ରେକର୍ଡ଼ କରାଯାଇଥିବା ବେଳେ ବୌଦ୍ଧରେ ସର୍ବାଧିକ ଚଉତିରିଶ ପଏଣ୍ଟ ଆଠ ଡିଗ୍ରୀ ରହିଥିଲା ଦର୍ଶକ ବନ୍ଧୁ ଆଜିର ଖବରଗୁଡ଼ିକୁ ଆପଣଙ୍କୁ କେମିତି ଲାଗିଲା କମେଣ୍ଟ କରି ଜାଣନ୍ତୁ ଯଦି ଆମ ଭିଡ଼ିଓ ଆପଣଙ୍କୁ ପସନ୍ଦ ଆସିଥାଏ ଭିଡ଼ିଓକୁ ଲାଇକ୍ ଏବଂ ସେୟାର କରିବା ଆଜି ପାଇଁ ଏତିକି ନମସ୍କାର ଜୟ ଜଗନ୍ନାଥ